গাইজ ওয়েলকাম বেক টু মাই চ্যানেল। তো আজি মই ভাবিছো নাহৰ হাবি বাগান ফুৰি আহো। বলক সা সা ফুৰি আহো, বাগান ফুৰি আহো বলক। আমি গৈ আছো, এয়া দেখিব পাইছে বাগান। মই আপোনালোকক বেক কেমেৰা কৰি দেখাই দিম। এয়া দেখিব পাইছে কিমান ধুনীয়া পৰিবেশ, সেউজীয়া একদম। আপোনালোকক মই বেক কেমেৰা দি মই বাগানখন দেখাইছো। এয়া চাওক গাইজ, ইমান ধুনীয়া পৰিবেশ আৰু বাগানখন চাওক। আমি একদম ওচৰতে আৰু গৈ আছো, দেখিব পাইছে। ৰাস্তা বেয়া দেখিছে, বৰষুণ দি আছে যিহেতু, সেইবাবে ৰাস্তা বেয়া। বহুত বোকা, ওলাই শিববাৰী শিৱ মন্দিৰ পায়। তো আমি এতিয়া শিববাৰীলৈ গৈ আছো আৰু আপোনালোকক দেখাম, আৰু মই তাত ধূপো জ্বলাম। আপোনালোকে চাই থাকক ভিডিঅ'। হৌতো দেখিছে, সেইফালে বাগানৰ অফিচ আছে, কিন্তু আমি সেইফালে নাযাওঁ, আমি এইফালেহে যাম। এইফালেহে দৌল আছে। তো বলকচোন, ৰাস্তা বৰ বেয়া দেই, দেখিছে ইমান ডাঙৰ ডাঙৰ ফুটা, পৰিয়ে থাকিম দেই। গৈ আছো দেখিছে ৰাস্তাবোৰ বেয়া, বেকা, মানে বহুতেই বেয়া আৰু মানে। তথাপিও ৰাস্তা বেয়া হ'লেও কিন্তু পৰিৱেশ খুব সুন্দৰ। ইয়াৰ কাষত এটা ৰাস্তা আছে, কিন্তু আমি এইফালে নাযাওঁ এতিয়া। আমি এতিয়া দৌললৈ যাম। দৌলত সোমোৱাৰ পাছত আমি ইফালে বাগান ফুৰাই আনিম আপোনালোকক, আপোনালোকক গোটেইটো ফুৰাম। বলকচোন আমি সোমাই যাওঁ। গৈ আছো দেই, বেলেগ ধুনীয়া ন পৰিৱেশ, সঁচাকৈ মোৰ ভাল লাগিল আহি। আৰু মই এই দৌললৈ অহাও নাছিলো কোনোদিনে, তথাপিও আজি আহিছো। আজি মই ধূপ চাকি নজ্বলাওঁ, আৰু এদিন আহি জ্বলাম, কিন্তু আজি মই আপোনালোকক মই ভিডিঅ'টো দেখাবৰ কাৰণেহে আহিছো। আৰু এদিন আহিম বুলি ভাবিছো, আৰু আজি মানে দৌলো খোলা নাথাকে, তো সেইবাবে মই নাহো আজি, মানে নজ্বলাওঁ, চৰি কি কৈছো। তাৰপিছত বলক চাই থাকক। এয়া দেখিছে ফ্ৰেণ্ড, এয়া তুলসী গছ, এয়া হনুমানজী, এয়া এই যজ্ঞ চজ্ঞ কৰে আৰু। সেইটো দেখাই দিওঁ দেই, আৰু আপোনালোকে যদি ইয়ালৈ আহে, ভৰি হাত প্ৰথমে ধুই লৈহে দৌললৈ সোমাব। এতিয়া মই হাত ভৰি ধুই লৈছোঁ। আপোনালোকক মই ইয়াৰ পৰা বাগানৰ দৃশ্য দেখাইছোঁ, এক সুন্দৰ দৃশ্য। আপোনালোকে চাওক, খুবেই সুন্দৰ, একদম চাৰিওফালে চাহপাত গছেৰে ভৰা। এইডোখৰ পৰা এনেই অলপ মানে আৰু দেখাই দিছোঁ, আৰু মানে মোৰ পাত চাত গৈছোঁ আৰু আপোনালোকৰ চাৰিওফালটো দেখাই দিছোঁ অলপ। তো চাই থাককচোন, এইফালে দেখিছে কি ধুনীয়া। আমি দলৰ পৰা ওলাইছোঁ, আকৌ এদিন আহিলে যেতিয়া খোলা থাকিব তেতিয়া মই দেখাম আপোনালোকক ধুনীয়াকে। আৰু এতিয়া আমি বলক বাগান ফুৰি আহোঁ। এয়া ছাইডটো দেখিবলৈ পাইছে, মই ছাইডটো লৈ লৈছোঁ, কাৰণ মই যেতিয়া ইয়াত আহোঁ ইয়াত বৰষুণে পাওঁ, সেইটো কাৰণে ৰিস্ক মানে আহোঁতে যদি টিকিব লগা হয় বৰষুণ নিদিলে, সেইটো কাৰণে মই ছাইডটো লৈ লৈছোঁ। আৰু এতিয়া বলক আপোনালোকক মই দেখাম সুন্দৰ পৰিৱেশ। আৰু এনেকুৱা পৰিৱেশ মানে ইয়াত বহুতেই বহুতেই ধুনীয়া। আৰু এইটো জুলাই মাহত মানে গৰমেই নালাগে আপোনাৰ, বহুত ধুনীয়া আৰু একদম ঠাণ্ডা পৰিৱেশ। আৰু মোৰ ইয়াত আহি বহুত ভাল লাগে, একদম ঠাণ্ডা পৰিৱেশ।
এফালে পাই ইয়া বাগানৰ পৰিবেশ আৰু এতিয়া আমি বাগানত কিছুমান ফটো মাৰিম কাৰণে চাই থাকক আপোনালোকে ভিডিঅ'টো কি কি হয় বা এফালে মেডিকেললৈ যাব পাৰি আৰু এফালে ট্ৰেইন ষ্টেচনলৈ আৰু আমি এইফালে যাম যিহেতু ইয়াত কোনো নাই তো আমি ফটো চটো মাৰিবলৈ ভাল পাম সেইটো কাৰণে আমি এইফালে আহিছোঁ আৰু আপোনালোকে চাই থাকিব দেই ভিডিঅ'টো লাষ্টলৈকে কি ধুনীয়া পৰিৱেশ দেখিছে একদম নিজান মই বাগানৰ মাজত আহিছোঁ আৰু মই ইয়াত ফটো মাৰিম বুলি ভাবিছোঁ আৰু আপোনালোকক মন্দিৰটো দেখাইছোঁ সেইটো দেখিব পাইছে মন্দিৰটো ইমান ধুনীয়া পৰিৱেশ মোৰ বহুত ভাল লাগিলে ইয়াত আহি যিহেতু মই কেতিয়াও অহা নাছিলোঁ বাগানলৈ ফুৰিবলৈ এয়া দেখিছে আৰু ইয়াত ছাগলী দুজনীও আছে ঘাঁহ খাইছে তাহাঁতি খুব সুন্দৰ পৰিৱেশ বলক গৈ থাকোঁ আৰু অলপ দেখাম আৰু মোৰ বহুত ভাগৰ লাগিছে কাৰণ মই বহুত ফুৰিলোঁ এতিয়া আৰু খোজ কাঢ়িব পৰা নাই মোৰ এনাৰ্জি শেষ সেইটো কাৰণে অলপ দূৰ যাম আৰু গুচি আহিম তো বলক আৰু অলপ দেখাই দিছোঁ আপোনালোকক সুন্দৰ পৰিৱেশ আপোনালোকে যদি ইয়াত আহিব বিচাৰে আহিব পাৰে মানে বাগান এৰিয়াৰ যিকোনো ঠাইত যাব পাৰে দেখিছে কি ধুনীয়া পৰিৱেশ ভাল লাগিছেনে বাৰু এনেকুৱা ঠাইত বাৰু আপোনালোকে আহিবলৈ মন যায়নে মোৰতো খুবেই ভাল লাগে এনেকুৱা ঠাইবোৰত আচলতে অকলে থাকি খুব ভাল লাগে ন মোৰতো খুবেই ভাল লাগে আৰু এতিয়া আপোনালোকক মই চব দেখালোঁ এতিয়া মই ঘৰলৈ যাওঁ মানে বাংলোবলৈ চৰি কোৱাৰ্টাৰলৈ যাওঁ আৰু এতিয়া গৈ আছোঁ আমি গেটখন খোলাই আছে বলক সোমাওঁ আৰু এইয়া কোৱাৰ্টাৰটো ব্ৰিটিছৰ যুগৰ হয় আৰু দাদা তলত থাকে ওপৰত কোনো নাথাকে যিহেতু কিন্তু এইটো ব্ৰিটিছৰ যুগৰ হয় বহুত বছৰ পুৰণি আৰু ইয়াতো দেখিছে পৰিৱেশ বহুত ধুনীয়া গছ গছনিৰে ভৰা চাৰিওফালে আৰু গছ গছনি থকা পৰিৱেশ স্বাস্থ্যৰ পক্ষেও ভাল ধৰক আপোনালোকক মই অলপ দেখাই আহোঁ ওপৰত আৰু ওপৰৰ পৰাও মানে ভিউটো বহুত ধুনীয়া আৰু ইয়াত বহুত পুৰণি হয় আমি ইয়াত বেছি নাহোঁ কাৰণ গাইজ বলক আপোনালোকক মই বহুত দিনৰ পুৰণি মই বিল্ডিং এখন দেখাম আৰু এইবোৰ গোটেইটো কাঠেৰে বনোৱা দেখিছে আপোনালোকে গোটেইটো কাঠ আৰু মই আপোনালোকক মই ভিউ দেখাম ওপৰৰ পৰা কেনেকুৱা দেখিবলৈ আৰু হোৱা চক ৰবাব টেঙা লাগি আছে খাবলৈ মন গৈছে মোৰ দেখিয়ে আপোনালোকে মন গৈছেনে বাৰু খাবলৈ হৌৱা দেখিছে কি ধুনীয়া পৰিৱেশ এই গছজোপা বহুত বহুত ডাঙৰ দেখিছে এতিয়া বোলক তললৈ যাওঁ তলত চলি বহুত ওখ দেখিছে কাঠৰ চিৰি আপোনালোকে কাঠৰ চিৰি দেখিছেনে কেতিয়াবা মোক কমেণ্ট বক্সত জনাবচোন আৰু এতিয়া মই ঘৰলৈ গৈছোঁ দৰ্জা খোলাই আছে এতিয়া ৰুমলৈ সোমাইছোঁ মই আপোনালোকক গোটেই বাগানখন দেখালোঁ যিহেতু বাগানৰ এটা অংশ দেখালোঁ আপোনালোকক কিন্তু তথাপিও আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মোক কমেণ্ট বক্সত জনাবচোন ভিডিঅ'টো কেনেকুৱা পালে আৰু আজিলৈ ইমানে মই আকৌ
নতুন এটা ভিডিও লৈ আহিম আৰু যেতিয়া এটো ব্লগ আছিলে তো প্লিজ আপোনালোকে জনাব মোক কেনেকুৱা পালে ভিডিওটো তো আজিলে বাই।